হে ৰাম হুনৰে মলয় আখিল দুৰ্নয় কিখ কব সুহঘনে কমন অপ্ৰিয় কৰি আছো তোৰ আমি কৃষ্ণ পত্নী গণে কৃষ্ণৰ কটাক্ষে ভেদিল হৃদয় জালখম দন জুই কৰোঁ কাতৰ দূৰ পৰিহাৰ ইটোৰ উচিত নুয় হে নীল মেঘ কৃষ্ণৰ হৃদ তোমাক জানি হতত শ্ৰীবৎস চিহ্নক আমি যেন চিন্তু তয়ো চিন্ত সেহি মত হুমৰি হুমৰি বন্ধু মাধৱক প্ৰেমে চিন্তা অন্তজল কৰি অল্প ধনী আমি হবে যেনি আনন্দে শুই বিবল কুকিলৰ স্বৰ কৃষ্ণৰ দিশ বোল মধুকৰ বাণী ধন্য তোৰ কণ্ঠ বচন অমৃত মৰা কজিয়া খজেনি কমন পীৰিতি সাধিবু তোমাৰ হতৰে কহ কুকিল মাধৱ বন্ধুৰ বচন মধুৰ তুহুৰ মুখে শুনিল হে বহি ধৰ নেদখ উত্তৰ নচলখ কোন স্থান হে ৰাম ৰাম এতেকে নিশ্চয়ে জানিলো হৃদয়ে কৃষ্ণ ৰখ ধ্যান যেন আমি হব স্তনত ধৰো চিন্তু কৃষ্ণ চৰণ হে ৰাম ৰাম জানো উচ্চ সিংহ কৃষ্ণৰ চৰণ ধৰিবাকো তোৰ মন হে নদী হব সমুদ্ৰ স্বামীয়ে তোমাক নকৰে দায়া শুকাই গৈল হ্ৰদ নষ্ট ভৈল পদ্ম গ্ৰীষ্ম ঋতু প্ৰৱেশিয়া আমি হবে যেন স্বামী মাধৱৰ সদয় দৃষ্টি নপাই সুখাল শৰীৰ বদন মলিন সদায় আন্ধাৰ শুয় হে ৰাজহংস বহুত কুশল হে মুগ্ধ কৰ পান হে ৰাম ৰাম তোমাকে খেদুত কৰি আছো আমি তুমি মহা সৰ্বজান কৃষ্ণৰ চৰিত্ৰ কহিও সাক্ষাৎ সুখে কিয়া সন্তস্বামী হে ৰাম ৰাম হোমৰন্ত কিবা বুলিলন্ত জীৱা নভান্দিবা তাক তুমি হে ৰাম পূৰ্বত যতে ক্ৰিয়া সময়ত আমাক বুলিলা হৰি সি হব ৰহস্য সুমৰি তোমাক পঠালা কিবা দৰি যদিবা পঠাইল তথাপি তাহাঙ্ক
কৃষক ভজিবু আমি ক্ষণেক ভজিয়া ত্ৰেযন্ত্ৰ হবাকে অথিৰ চৰিত্ৰ স্বামী লক্ষ্মীকে কেহে মাত্ৰ সদায়ে ভজন্ত্ৰ হৃদয়তে দিয়া ঠাই স্থিৰ মধ্যত লক্ষ্মী মাত্ৰ নিষ্ঠ কৃষ্ণ কোনেৰে সদায় কিন্তু কৃষ্ণে তাংকু নকৰে আদৰ জানো আমি ভাল মহত ভজুক লক্ষ্মীয়ে নভজিবু আমি মাইনতে যি মাধৱত এহিমতে নানা মনৰ ভাৱনা কৃষ্ণ কৰি কৃষ্ণ পত্নীগণে কৃষ্ণক বনাই পৰম মুকুতি সাধিলা হৰিখমনে ত্ৰৈলোক্যৰ স্থিৰ মনত হৰিখ শুনিলা যাৰ চৰিত্ৰ হেনয় কৃষ্ণক দেখি মোহ হৈবে ইটো কোন বিপৰীত যিটো নাৰী হবে জগত গুৰুক নিজ স্বামী বুদ্ধি কৰি প্ৰেমে আলিংগিল চৰণ মৰ্দিল বিঞ্চিল চামৰ ধৰি আনু নানা সেৱা কৰিলে কৃষ্ণৰ ৰাতি দিনে কমনে কিনো মহাতপ কৰিলে কটাৰা বনাইবে কপাৰে কোনে শুনা সৰ্বজন কেদিন জীৱন কৃষ্ণ ইষ্ট নিজ দেৱ তাংক মাত্ৰ ভজা আন কাম পেজা নিস্তাৰন্তা নাহি কেৱ যেনে তেনে কৰি হৰিক বনাই কামাতুৰা নাৰী গণে সাধিলে মুকুতি শুনিলা সম্প্ৰতি সংশয়ন কৰা মনে যেনে কেনে কৰি শ্ৰৱণ কীৰ্তন কৃষ্ণৰ কথা সৰ্বথা সবাতে অধিক ভকতিৰ বীজ জানা ভাগৱত কথা ধন জন দ্বাৰা পুত্ৰ পৰিবাৰ ইহাৰ ত্যাজয়া কুখ জীৱা কিছু দিয়ে ভকত বৎসলে তাহাতে হোৱা সন্তোষ বিষয় সংগত ৰংগন কৰিবা তেজালু ভমোহ কাম ভাগৱত ভদ্ৰ কহে নিকপত্ৰ ডাকি বোলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম ৰাম ৰাম। অষ্টাদশ অধ্যায় পদ
এরাম হুক নিগদতি হুনিউক কুরপতি এহি মতে নারায়ণ মহন্তর গতি ধর্ম অর্থ কামৰ আশ্ৰয় গৃহাশ্ৰম তাক দৰি খয়া আচৰিলা বেদ ধৰ্ম অষ্ট্ৰাধিক 100 ষোড়শ হাজাৰ কৃষ্ণৰ ৰমণী হব নাৰী মই দেহাৰ সবাহাৰে দশ দশ পুত্ৰ ভৈল জাত কৃষ্ণৰে সদৃশ হবে দেখি সাক্ষাৎ আশীধিক 160,000 লক্ষেক কৃষ্ণৰ পুত্ৰৰ সংখ্যা কহিলো প্ৰত্যেক সবাৰে মধ্যত মহাৰথী অষ্টাদশ শুনাতা সম্বাৰ নাম হবে মহাযশ পদুম্ন বৃহৎ ভানু হুন্মন্দন সাম্ববিক শ্ৰুত দেৱ মধুদীপ্তিমান দেৱ বাহু চিত্ৰ বহি নগুধ পুষ্কৰ ৰাম ৰাম অৰুণ বৰুথ ভানু বৃন্দ কৰিয়াৰ অনিৰুদ্ধ হমে অষ্টাদশ মহাৰথ প্ৰদ্যুন্নৰ ৰশ্মিসূত সবাৰ সন্মত এই ৰাম ৰুক্মিণী নন্দিনী বিহা পদুন্য কৰিলা তাহান সন্ততি অনিৰুদ্ধ উপজিলা প্ৰমত্ত অযুত মহা মাতংগ উঠাহ ৰুক্মিণী নাতিনী তান কৰয় বিবাহ তান পুত্ৰ বজ্ৰ নাম ভৈলন্ত বিশেষ ৰহিলন্ত যিটো মুখ লৰ অৱশেষ বজ্ৰৰ বীজত প্ৰতি বাহু ভৈল জাত সুবাহু তাহান পুত্ৰ ভৈলন্ত প্ৰখ্যাত সুবাহুৰ পুত্ৰ পাছে ভৈলা উগ্ৰসেন তান পুত্ৰ শ্ৰুত্ৰসেন ভৈল ইন্দ্ৰজেন কৃষ্ণৰ বংশত যত ভৈল উত্তপন্ন অপুত্ৰ কনুহি কেহো অধম নিৰ্ধন অল্প আয়ু অল্প বীজ নুহি একো জন বিগ্ৰহ বিপ্ৰত ভকত হবে সাধুৰ লক্ষণ প্ৰদ্যুন্ন কয়াদি যত পুত্ৰ মাধৱৰ দাসম্বাৰ পুত্ৰ নাতি জন্মিল বিস্তৰ বিখি ভুজ দশাধিক অন্ধক কুকুৰ হবে একে যদু বংশ বাহিল পশুৰ বাহিল যাদৱ বংশ বিপুল বিস্তৰ কোটি বছৰো কোনে সংখ্যা পাৱে তাৰ সহস্ৰয় পৰিণীত যদু কুমাৰক
একৈ বিপ্ৰেতাক পঢ়াও শাস্ত্ৰক কুমাৰ গণৰ সংখ্যা কহন নযায় আচাৰ্য গণৰ সংখ্যা শুনা কুৰুৰায় ৰাম 3 কোটি আৰু অষ্টাধিক একহত পঢ়াৱে ব্ৰাহ্মণ গণে কৃষ্ণৰ বংশত আচাৰ্য গণৰ এহি সংখ্যা আছু শুনি স্বৰূপত কত তাৰ তত কন জানি কুমাৰ গণৰ কথা কহন নযায় যাদৱ গণৰ সংখ্যা কোনে আৰু পায় যতে কদাৰুণ দৈত্য আছিল পূৰ্বত দেৱাসুৰ যুদ্ধে বাৰে বাৰে হয় হত ৰাম মনুষ্য স্বৰূপে আখিহি উপজিল বৈষ্ণৱৰ লোকৰ মহাবিঘিনি পৰিল সেহি দৈত্যে দানৱক কৰিতে নিৰ্মূল একাধিক হত দেৱতাৰ যত কুল কৃষ্ণৰ আদেশে উপজিয়া যদু কুলে ৰাম ৰাম সন্ত কপালীয়া দুষ্ট বধিল সকলে দেৱতাৰ প্ৰমাণ জানিবা দেৱ হৰি ৰাম ৰাম যাদৱ বংশক বঢ়াই লন্তয়াতি কৰি যি হব যাদৱ মানে ভজিলে কৃষ্ণক পৃথিৱীতে দিলা তাক স্বৰ্গৰ সুখক কৃষ্ণয়েৰে কৰে হবে শয়ন ভোজন কৃষ্ণৰে সংগতে হবে কৰয় গমন কৃষ্ণ হমে থাকে বাঢ়ি নানা লীলা কৰি কৰে স্নান দান কৃষ্ণ ৰেখে আজ্ঞা ধৰি যতে যাদৱ হবে কৃষ্ণ তেখে মন তথাপি কৃষ্ণ কনিছে নিলে একোজন হৃদয়ত আছে আত্মৰূপে মহেশ্বৰ তাঙ্ক বোলে শ্ৰেষ্ঠ এহে আমাৰ বংশৰ সাক্ষাতে বৈকুণ্ঠনাথ আছে অৱতৰি ব্ৰহ্মাদি হৃদে যাক জানিতে নপাৰি এতেকে তাহান কীৰ্তি আতি মনোৰম সমষ্টি ধৰ্মটো ধিক নিৰ্মল উত্তম সমষ্টি দেৱটো ধিক কৃষ্ণে খে উত্তম নাহিকে সংশয়তাত শুনা মনোৰম যাৱে যদু বংশ জন্ম নকৰিলা হৰি তাৱে গংগা শিলন্ত সৰ্ব তীৰ্থ হৰি যদু বংশে জন্মি যেবে প্ৰকাশিলা গুণ তেবে কৃষ্ণ প্ৰাদ সহস্ৰ গংগা ভৈলা পুণ্য হইল চূড়ামণি সৰ্ব তীৰ্থৰ ওচৰ যদুকুলে কৃষ্ণ কীৰ্তি ৰূপ তীৰ্থ বৰ
নলাগয় তীৰ্থ আৰু কৰিতে প্ৰয়াস ৰাম ৰাম কৃষ্ণ কথা শ্ৰৱণতে সৰ্ব পাপ নাশ যিটো হবে শত্ৰু ভাৱে শিঙিলে কৃষ্ণক ধৰি লন্ত হৰি পাইলা তাহানৰ ৰূপক নুহিকে আশ্চৰ্য ইটো শুনা পৰি শীত পৰম কৰোণা কৃষ্ণ জগতে বিদিত লক্ষ্মীক জিনিবে নপাৰয় একো জনে লক্ষ্মী সম মহেশ্বৰী নাই ত্ৰিভুৱনে ব্ৰহ্মাদি যত্ন কৰি ত্ৰাণ কটাক্ষক কাহাকো নভজি সদা সেৱন্ত কৃষ্ণক মুহিকে আচাৰ্য ইটো জানিবা নিশ্চয় পৰম মঙ্গল যাৰ নাম মহোদয় একজনে ডাকে নাম শুনে যত মানে ৰাম ৰাম সমস্তৰে পাপ দূৰ হয় তেতিক্ষণে সমস্ত ধৰ্মৰ জানা নামেখে আশ্ৰয় সমস্ত জন তথাপি থৈলা কি পাময় পৃথিৱীৰ মহাভাৰ হৰিলা ইংগিতে নুহিকে আশ্চৰ্য ইটো মাধৱ মতে জাত অন্তকাল চক্ৰ সকলে সংসাৰ হেনয় ঈশ্বৰ কৃষ্ণ জগতে আন্ধাৰ কৃষ্ণ কৃষ্ণকে পৰম শ্ৰেষ্ঠ জানিবা হবাতে এতে প্ৰাৰ্থনা কৰোঁ কৃষ্ণক হততে জয় জয় কৃষ্ণ সৰ্ব জগতৰে হাৰ দৈৱকীৰ পুত্ৰ হেন বাদ মাত্ৰ যাৰ অন্তৰ্যামী ৰূপে আছা সমস্ত ভূতত যত ভূত চয় হব আশ্ৰয় কৃষ্ণত বৈকুণ্ঠক ত্যজি প্ৰভু ভৈলা ভূমিগত বজদু বীৰগণে যাৰ ভৈলা পাৰিষদ ইচ্ছা মাত্ৰে সংহৰিতে পাৰয় ভূভাৰ প্ৰভু নিজ চতুৰ্ভুজে কৰিলা সংহাৰ অধিকাৰী বিশেষক অপখ্যান কৰি বৃন্দাবন লতা তৰু গৰু নদীগিৰি জনম মৰণ দুখ হৰিলা হবাৰ জগত তাৰিতে ভৈলা কৃষ্ণ অৱতাৰ বিলাস বিদগ্ধ গুণ অপেক্ষা নকৰি ব্ৰজবাসী তাকো নিষ্ঠা লীলা প্ৰভু হৰি সুন্দৰ শ্ৰীমুখ হাস্য
কটাক্ষ দেখাই ৰমাইলা গোপীক কাম দেৱক বঢ়াই হৈ গদাৰে মহামৈখ দিলন্ত গোপীক আছে কোন ততৰ কৃষ্ণৰ অধিক হেনয় ঈশ্বৰ কৃষ্ণে ধৰে নানা তনু নিজ ভাগত ধৰ্ম ৰাখে পুনু পুনু তনু অনুৰূপে কৰ্ম কৰি আছে যত তাহাৰ শ্ৰৱণ বন্ধ হুৱে হত বিশেষত যদুত্তম কৃষ্ণৰ চৰিত্ৰ সবাতো অধিক হৃদ পৰম পবিত্ৰ তাহানে চৰণে যিটো বাঞ্ছয় ভকতি কৃষ্ণৰে কথা শুনে কৰিয়ে কমতি কৃষ্ণৰ শ্ৰীমন্ত্ৰ কথা পৰম মংগল শ্ৰৱণ কীৰ্তন কৰি চিন্তে কুতুহল কৃষ্ণৰ চৰণে বাঢ়ে অপ্ৰেম ভকতি হিহি নৰ নাৰী পাৱে পৰম মুকুতি কৃষ্ণৰূপে বৈকুণ্ঠত কৰয় বিলাস জানা নাহি কাল জন্ম মৰণৰ ত্ৰাস ধৰ্মৰ্থ কাম মুখ্য ই চাৰি পদাৰ্থ কৃষ্ণ কথা দুৰ্লভ পৰম পুৰুষাৰ্থ আকলাগি ৰাজাগণে ৰাজ্য সুখ এৰি তপোবনে গৈলা হবে ভিক্ষুৰূপ ধৰি অন্য শ্ৰীমন্তৰ সংগে কৃষ্ণ কথা শুনি আনন্দে ৰহিলা মহা মুক্তি কোন গণি শুনা মহাজন হবে নিজ মনে গুণি পৰীক্ষিত ৰাজাত কহিলা শুকমুনি এই ৰাম দশম স্কন্ধৰ কথা মহাভাগৱত কৃষ্ণৰ প্ৰসাদে আবে ভৈলা সমাপত সাগৰ গম্ভীৰ গ্ৰন্থ মহাভাগৱত তৰ্ক পুৰাণৰ বেদ বেদান্তৰো মত
ও রাম একই কল শ্লোকৰ ব্যাখ্যা আছে হত হত পদবন্দে আক কোনে কৰিবে কত কিঞ্চিত দেখাইলো লোভ লগাইলো বাৰ তেবে লোক ভাগৱত কৰিবে প্ৰচাৰ এতেকে আমাৰ নধৰিবাইটো দুখ কৃষ্ণ কথা শুনি হুয়ো পৰমহন্তোষ ভাগৱত শাস্ত্ৰে আৰু নকৰিবা হেলা সমহন্তৰ সং ধৰি তৰায়ে বেলা এরাম ধন জন আর জীবাক ত্ৰেজিও যুগ সকলে জন্মত পায় বিষয়ৰ ভোগ পৰম ভাগ্যে খেপায় হৰিক ভজিত এহি জানি আন ধৰ্মে নকৰিবা চিত হে পৰম ভাগ্যে খেপায় মনুষ্য শৰীৰ নুহিকে শাশ্বতইটো জানিবায় থিৰ আমাৰ সমান কত আছে যাতে মৰি তাক দেখি কেনমতে আশা চিন্তা এৰি নৰহৰি ৰেখে পাই হৰিক ভজিত এহি জানি আন ধৰ্মে নকৰি বাচিত এ ৰাম সহজে জঞ্জালতে যা ভজা জগন্নাথ হৃদয়তে আশা প্ৰভু জানিবা খাত এ হৃদয় বিশেষত কলি যুগ সবাতে মলিন তেজ বল আয়ু টুটি যায় দিনে দিন অঘোৰ পৰলোকে আছো সবাতে দুষ্ট কৃষ্ণ বিনে কোনয়াৰ তাৰিত ঈশ্বৰ বিষয় সুখক পায়া তেজি হৰি কথা যত কৰ্ম ধৰ্ম কৰ্ম কৰা সবে জানা বৃথা এ কৃষ্ণ নাম মহৌষধ গলত না বান্ধি ঘূৰ কাল সৰ্পে পাইলে মৰিবা কান্দি এতেকে যুগুতি বোলা শুনা নৰ নাৰী শুনা ভাগত মাত এক মন কৰি হে আমি বিৰচিলো বুলি নকৰিবা ক্ৰোধ
ভাষ্য তাৎপৰ্য বুজি লভিবা প্ৰবোধ ৰত্ন পাঠক নামে পণ্ডিত পৰম ভাগৱত শাস্ত্ৰে যাৰ আছিল বিক্ৰম এ শ্ৰী হৰি চৰণ নামে তাহানন প্ৰতি ব্যাকৰণ পঢ়ি নাম শ্ৰীচন্দ ভাৰতী তৰ্কত লভিলা নাম অনন্ত কন্দলী ভাগৱত আচাৰ্য পদবী ভৈল বলি ভাগৱত ভট্টাচাৰ্য বোলে জনে ৰাম ৰাম তেহু বিৰচিলা পদ কৃষ্ণৰ চৰণে আছিল কায়স্থ কৃষ্ণ কিংকৰ শংকৰ তেহু ভাগৱত কথা ৰচিলা সুন্দৰ জাত সন্তে ভৈল কৃষ্ণ কথাৰ প্ৰসিদ্ধি জানিলে কলোকে ভক তিখে নব নিধি সিটো মহন্তৰ মহা কহিবু মহত যাৰ কৃষ্ণ কথা গীতে ব্যাপিলে জগত নামতে কায়স্থ মহা হৰিত ভকত কৃষ্ণ স্মৰি মৰি স্থিত ভৈল বৈকুণ্ঠত অনুজত মহাকবি আছিল পূৰ্বত কৃষ্ণ কথা কহি হবে তাৰিলা জগত রাম কৃষ্ণ কথা নৌকা করি দুষ্টর তরিলা আনকুটারিতে পতি নাও থৈয়া গইলা ধন্য ধন্য আৰাস হব জানা পৃথিৱীত যাহাৰ কৰুণা চিত্ৰ পৰকটাৰিত আখত আখম্বাৰয় অনুগ্ৰহ লোভিয়া সৰ্বথা জানাই আমি বিৰচিলো ভাগৱত কথা জয়তী কেশৱ দাস দলৈ মধুকৰ হৃষ্টকুল কুমুদহম পূৰ্ণ শশধৰ রাম তন্তিকুল কমল বিমল গুণশালী দুষ্ট কুল নিকালি বৈষ্ণৱপতি পালি বিষ্ণুত ভকত কৃষ্ণ কথাত নিৰত দাতা দায়া অন্ত্ৰ সৰ্ব
কাৰ্যত হকত ই তাহান উদ্যোগে গোবিন্দৰ প্ৰসাদত কথা বন্ধে ভাগৱত কৰিলা বেকত মোৰ আশীৰ্বাদে কৃষ্ণ দেৱৰ প্ৰসাদে বন্ধু বান্ধৱে জীৱন তোক প্ৰমাদে এৰাম হবংশৰ শোক হৰি চৰণে ভকতি ৰক্ষা কৰণ তোক হৰি ত্ৰিভুৱনপতি নমো নমো পৰম পুৰুষ সনাতন হৃদয়ৰ বন্ধু কৃষ্ণ দেৱনাৰায়ণ তুমি অন্তৰ্যামী মোক দিলা যেন মতি সেহি অনুভাৱে কথা ৰচিলো সম্প্ৰতি তোমাতয় অৰ্পিলো যিটো কৰিলো প্ৰয়াস ভক্তে সমে তুষ্ট হোৱা জগত নিবাস এৰাম বহা তুতা চিদ মূৰ ভৈল যত মানে হবে সাংগ শোক বাবে হৰি সুমৰণে কৃষ্ণ ভকতিত যাৰ পৰম বিশ্বাস কৃষ্ণৰ নামত মাত্ৰ যাহাৰ অভ্যাস যেহি হেহি শোক দুৰাচাৰ দাচাৰ তাসম্বাক কৰোঁ মই কোটি নমস্কাৰ দয়কী পুত্ৰ মাত্ৰ শোক মোৰ মতি তান গুণ মাত্ৰ নচাৰো কদিনে ৰাতি এৰাম হে সাধু জনমক দিয়াই শিৱৰ জন্মে জন্মে শোক যেন কৃষ্ণৰ কিংকৰ শুনা সভাসদ মদ গৰ্ব পৰিহৰা দৈৱকী নন্দন কৃষ্ণে নিস্তেমতি কৰা ভনে ভাগৱত ভটা চাৰ্য ভৱহাৰ ডাকি ৰাম